हेलो स्टूडेंट लास्ट ভিডিওটো তোমালোকক বহুপদৰ এক্সাৰসাইজ 2.2 এক নম্বৰৰ অংক এটা শিকাইছিলো এক নম্বৰ অংকবিলাকত বহুপদবিলাক দিয়া আছিল তাৰ পৰা আমাৰ শূন্যবিলাক ওলাব লাগিছিল আৰু শূন্যৰ সহগমত সম্পৰ্ক আমি দেখাইছিলো আজি আমি 2 নম্বৰ অংক এটা কৰিম 2 নম্বৰ অংককেটাত শূন্য দুটাৰ সমষ্টি আৰু গুণফল দিয়া আছে তাৰ পৰা আমাৰ বহুপদ ওলাব লাগে এক নম্বৰত বহুপদটো দিয়া আছিল আমাৰ শূন্য দুটা ওলাব লাগিছিল এটা আমাৰ শূন্য দুটা সমষ্টি আৰু গুণফল দিয়া আছে তারপর আমার বহুপদটো ওলাব লাগে তার কারণে এটা আমার সূত্র আছে সেই আমি সূত্রটো ব্যবহার করে আমি বহুপদটো ওলাম কোৱেশ্চনটো পঢ়িছো তলৰ জোড় কেইটাৰ সংখ্যা দুটা ক্ৰমে শূন্যবোৰৰ সমষ্টি আৰু গুণফল হিচাপে প্ৰত্যেকৰ ক্ষেত্ৰত একোটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰা এইবিলাক শূন্য দুটা সমষ্টি আৰু গুণফল ক্ৰমে দিয়া আছে মানে ফাৰ্ষ্টটো হ'ব শূন্য দুটা সমষ্টি আৰু সেকেন্ডটো হ'ব শূন্য দুটা গুণফল তো ইয়াতে এক নম্বৰত আছে 1/4 -1 তার মানে 1/4 হল শূন্যটা সমষ্টি আর -1 হল শূন্যটা গুণফল তো শূন্যটা সমষ্টি 1/4 আর শূন্যটা গুণফল -1 ধরি আমি বহুপদটো ওলাব পাৰিম সেই বহুপদটো কি হ'ব সেইটো এটা আমি ওলাও এতিয়া ভিডিওটো লৈ আমি ফাৰ্স্টত এনেকৈ ধৰি লম যে আলফা বিটা মূল বিশিষ্ট মূল মানে শূন্য শূন্যক আমি মূল বুলি ক'ব পাৰি মূল বিশিষ্ট দ্বিঘাত বহুপদটো হল a x² plus bx plus c এনেকৈ আমি ধৰি লৈছোঁ এইটো তেনেহ'লে আলফা বিটা শূন্য তাৰ মানে কি শূন্য দুটা হ'ল আলফা বিটা আমি ধৰি লৈছোঁ মানে অংকটো কৰাৰ কাৰণে আলফা প্লাছ বিটা মানে শূন্য দুটা সমষ্টি 1/4 আমাৰ দিয়া আছে আৰু শূন্য দুটা গুণফল -1 দিয়া আছে এতেকে আমি লিখিম একেবাৰে সিম্পল অংকবিলাক তোমালোকক উদাহৰণত শিকাইছিলোঁ তো তাৰ উদাহৰণটো যদি ভালদৰে বুজি পাইছা তেনেহ'লে এইবিলাক তোমালোকে অকলে কৰিব পাৰিবা এইটো হ'ল সূত্ৰ বহুপদটো ওলোৱাৰ এইটো হ'ল সূত্ৰ x² মাইনাছ আলফা প্লাছ বিটা মানে শূন্য দুটা সমষ্টি ইয়াতে বহাই দিলেই হৈ গ'ল আৰু প্লাছ ইনটু x প্লাছ শূন্য দুটা গুণফল আলফা ইনটু বিটা ইয়াতে শূন্য দুটা গুণফল বহাই দিলেই হৈ গ'ল এতিয়া তুমি কি x² থাকিব মাইনাছ শূন্য দুটাৰ সমষ্টি কি পাইছিলোঁ 1/4 x আছিল x দিলোঁ এনেকৈ আছে মানে কি ইয়াতে ইনটু হৈ আছে এই গোটেইখিনিৰ লগত শূন্য দুটা গুণফল আছিল -1 এনেকৈ লিখি ল'লোঁ এতিয়া x² এটা লাইন এইটো লাইন নিলিখিলেও হল হয় তথাপি মই তোমালোকক বুজাৰ কাৰণে লিখি দিছোঁ কিন্তু x টো ওপৰটোৰ লগত পূৰণ হ'ব x টো মানে কি তলৰটোৰ লগত পূৰণ নহয় এনেকুৱা থাকিলে এটা ইনটু হৈ আছে মানে কি এইটো ওপৰটোৰ লগত ইনটু হ'ব x হ'ব x ইনটু 1 x হৈ যাব 4 আৰু প্লাছ মাইনাছ ইনটু কৰিলে মাইনাছ হৈ যাব -1 এতিয়া চোৱা এইটো 4 টো তোমাৰ কি আছে তলত হর হিসাবে আছে তো হরটো আমি গুছাবলৈ হলে ওপৰৰ গোটেইকেইটাৰ লগত তুমি 4 ইনটু কৰি দিয়া বা এইটো যদি তুমি লসাগু লোৱা আগতে যে শিকাইছিলোঁ তোমালোকক ভগ্নাংশ হৰ যোগ বিয়োগবিলাক শিকাইছিলোঁ তেনেকৈ কৰিব পাৰা এইটো লসাগু লৈ কিনে ডাইৰেক্ট অংক কৰিলে হৈ যায় বা এইটো অকল এটা তলত আছে তেনেহ'লে গোটেইকেইটাৰ লগত 4 পূৰণ কৰিলে কি হৈ যাব এইটো চোৱা তোমালোকক বস্তুটো মই ভালদৰে বুজাই দি আছোঁ মানে 4 টো কেনসেল কৰাৰ কাৰণে ওপৰৰ গোটেইকেইটাৰ লগত মই 4 ইনটু কৰিম মানে4x² minus 4x by 4 minus 7 into 4 মানে ওপৰৰ জিনবিলাক আছে গোটেইকেইটাৰ লগত মই 4 ইনটু কৰিছোঁ তেনেহ'লে এইটো কি হৈ যাব 4x² minus a4 আৰু a4 কেনসেল যাব থাকিব x minus 7 4 যা 28 এনেকৈ ৰৈ গ'ল তো তলৰ 4 টো কেনসেল হ'ল এনেকৈ মানে কি এইটো লাইন নকৰাকৈ আমি ডাইৰেক্ট এনেকৈ লিখিব পাৰোঁ অলপ শর্ট কৰি সেইকাৰণে অংকবিলাকত ডাইৰেক্ট লিখিছোঁ 4x² হৈ যাব এতিয়া 4x ৰ লগত যদি তুমি 4 এটা ইনটু কৰি দিয়া তেনেহ'লে 4 কেনসেল যায় কিনে x থাকিব অনলি তাৰপিছত এইটোৰ লগতে তেনেহ'লে 4 ইনটু কৰিলে 4 হৈ যাব এইটো হ'ল তোমাৰ বহুপদটো এনেকৈ কৰিলে তোমালোকৰ হৈ যাব বুজি পাইছা নেক্সটটো চোৱা কি আছে 2 নম্বৰত দিয়া আছে √2 আৰু 1/3 দিয়া আছে তাৰমানে √2 টো হ'ব শূন্য দুটাৰ সমষ্টি আৰু 1/3 টো হ'ব শূন্য দুটাৰ গুণফল তেনেহ'লে এনেকৈ ধৰি লৈছোঁ লেট বুলি লিখিছোঁ ধৰা হলৰ ঠাইত আলফা বিটা মূল বিশিষ্ট দ্বিঘাত বহুপদটো হ'ল ax² plus bx plus c আলফা প্লাছ বিটা কি হ'ব √2 হ'ব আলফা ইনটু বিটা হ'ব 1/3 তোমালোকে বুজি পাইছা ইমানখিনি যদি কিবা ডাউট থাকে তোমালোকে কমেণ্টত সুধিব পাৰা
তেনেহ'লে দ্বিঘাত বহুপদটো কি হ'ব? এটা আমাৰ সূত্ৰ যে এক্স স্কোয়ার মাইনাস আলফা প্লাস বিটা মানে শূন্য দুটা সমষ্টি ইন্টু এক্স প্লাস আলফা ইন্টু বিটা মানে শূন্য দুটা ঘনফল। মানবিলাক বহাই দিলে হৈ যাব এক্স স্কোয়ার মাইনাস শূন্য দুটা সমষ্টি আছিল √2x প্লাস শূন্য দুটা ঘনফল আছিল 1/3। সো এইটো তোমালোকে যদি কৰাত হ'ব তোমাৰ 3টো গোটেইকেইটা ওপৰৰ গোটেইকেইটাৰ লগত পূৰণ কৰি দিলে হৈ যাব। ইয়াতে মই কৰি দি আছোঁ, মানে তলত তোমালোকে তলত কৰিবা, মই ইপিনে কৰিব লাগিব কাৰণে ইয়াতে কৰি দি আছোঁ। 3x স্কোয়ার মাইনাস 3√2x প্লাস 1 হ'ব। মানে কি তোমালোকে বুজি পাইছা? এইটো মানে ওপৰৰ গোটেইকেইটাৰ লগত 3 পূৰণ কৰি দিছোঁ। ইয়াতে যেতিয়া কি 1ৰ লগতে 3 পূৰণ হৈছিল, তো 3 কেঞ্চেল যায় কিনে কি লাষ্টত 1 থাকিব, সেইকাৰণে এইটো মানে বেচিকেলি মানে যোগ বিয়োগৰ ভগ্নাংশৰ যোগ বিয়োগ যে কৰা হয়, তোমালোকক আগত ভিডিঅ'টোত শিকাইছিলোঁ। মই ভগ্নাংশৰ যোগ বিয়োগৰ কাৰণে এটা ভিডিঅ' বনাইছিলোঁ, সেইটো তোমালোকে বুজি ল'ব পাৰা যে কেনেকৈ কৰা হয়, কেনেকৈ লসাগু লোৱা হয়, কেনেকৈ কৰা হয়। মই ডিছক্ৰিপশ্যনত লিংকো দি দিম, তোমালোকে তাত যাই চাব পাৰা। চ' প্লাছ মাইনাছ ভগ্নাংশৰ তাৰপিছত বহুপদবিলাকৰ এইবিলাক কেনেকৈ কৰা হয় চববিলাক মই ভিডিঅ' আগতে বনাই থৈছোঁ, তোমালোকে সেইবিলাক চাই কিনে শিকি ল'ব পাৰা। তেনেহ'লে অংকবিলাক কৰোঁতে সহজ হ'ব, নহ'লে পিছৰ যিকোনো অংক কৰিবলৈ হ'লে তোমালোকৰ বহুত টাফ হৈ যাব। নেক্সট অংকটোত চোৱা, 3 নম্বৰ দি আছে 0 আৰু √5। 0টো হ'ব শূন্য দুটা সমষ্টি আৰু √5টো হ'ব শূন্য দুটা ঘনফল। আলফা বিটা মূল বৈশিষ্ট্য দ্বিঘাত বহুপদটো হ'ল, দ্বিঘাত বহুপদটো হ'ব ax স্কোয়ার, এইটো হ'ল দ্বিঘাত বহুপদৰ ফৰ্ম মানে গঠন, প্লাস bx প্লাস c। এইটো দ্বিঘাত বহুপদৰ এইটো হ'ল ফৰ্মেশ্যন বা গঠন বুলি ক'ব পাৰা। আলফা প্লাস বিটা কি হ'ব? শূন্য দুটা সমষ্টি আছিল 0, আলফা ইন্টু বিটা শূন্য দুটা ঘনফল আছিল √5। দ্বিঘাত বহুপদ, এতিয়া দ্বিঘাত বহুপদটো হ'ব ax স্কোয়ার মাইনাস আলফা প্লাস বিটা এক্স প্লাস আলফা ইন্টু বিটা। ডাইরেক্ট বহাই দিয়া এক্স স্কোয়ার মাইনাস আলফা প্লাস বিটা আছিল 0 এক্স হ'ব প্লাস আলফা ইন্টু বিটা আছিল √5। তো এক্সৰ পদটো আমাৰ 0 হৈ যাব, তো 0 পদটো নিলিখিলেও হয়, এটা লাইন লিখি দিছোঁ তথাপিও। এক্স স্কোয়ার মাইনাস 0 হৈ যাব, এইটো মানে 0ৰ লগত যিকোনো কিবা পূৰণ কৰিলে 0 হৈ যায়, √5। ইয়াতে এক্স স্কোয়ার প্লাস 5। এইটো লাইন তোমালোকে নিলিখিলেও হ'ব, তাৰমানে 0 ইয়াতে 0 হৈ যাব, এটা আমি এনেও গম পায়, চবে গম পায়। এনেকৈ তেনেহ'লে এইটো বহুপদ আমাৰ আহি গ'ল, যিটো শূন্য দুটা সমষ্টি হ'ব 0 আৰু শূন্য দুটা ঘনফল হ'ব √5। 4 নম্বৰত দিয়া আছে শূন্য দুটা সমষ্টি 1 আৰু শূন্য দুটা ঘনফল 1। তেনেহ'লে আলফা বিটা মূল বৈশিষ্ট্য দ্বিঘাত বহুপদটো আমাৰ ax স্কোয়ার প্লাস bx প্লাস c। মানে এইটো হ'ল দ্বিঘাত বহুপদৰ ফৰ্মেশ্যন বা গঠন বুলি আমি কৈছোঁ। মানে এইটোৰ যদি শূন্য দুটা আলফা আৰু বিটা হয়, তেনেহ'লে আলফা প্লাস বিটা মানে শূন্য দুটা সমষ্টি বুজাব, আলফা প্লাস বিটা শূন্য দুটা সমষ্টি বুজাব 1, আলফা ইন্টু বিটা 1 শূন্য দুটা ঘনফল। এতিয়া দ্বিঘাত বহুপদটো হ'ব এক্স স্কোয়ার মাইনাস আলফা প্লাস বিটা এক্স প্লাস আলফা ইন্টু বিটা। মানবিলাক বহাই দিয়া এক্স স্কোয়ার, ইয়াতে লিখি লৈছোঁ আলফা প্লাস বিটা মানে কি 1 আছিল, 1 এক্স প্লাস আলফা ইন্টু বিটা 1। এতিয়া চব 1ৰ লগত যিকোনো বস্তু পূৰণ কৰিলে সেই বস্তুটোৱে হৈ যায়। 1ৰ লগত এক্স পূৰণ কৰিলে -1 আছে, তো -1 এক্সৰ লগত পূৰণ কৰিলে -x হৈ যাব, -x প্লাস 1 এক্স স্কোয়ার। তো এইটো হ'ব আমাৰ বহুপদ, যিটো শূন্য দুটাৰ সমষ্টি হ'ল 1 আৰু শূন্য দুটাৰ ঘনফল হ'ল 1। আমি এনেকৈ অংকবিলাক কৰিব পাৰোঁ, তোমালোকে নিজেও কৰিব পাৰিবা এতিয়া যদি বুজি পাইছা। 5 নম্বৰ দিয়া আছে -1/4 আৰু 1/4। মানে -1/4টো হ'ল শূন্য দুটাৰ সমষ্টি আৰু 1/4টো শূন্য দুটাৰ ঘনফল। আলফা বিটা মূল বৈশিষ্ট্য দ্বিঘাত বহুপদটো আমি ধৰিছোঁ ax স্কোয়ার প্লাস bx প্লাস c। তেনেহ'লে আলফা প্লাস বিটা শূন্য দুটাৰ সমষ্টি হ'ব -1/4 আৰু আলফা ইন্টু বিটা 1/4। ইয়াতে দ্বিঘাত বহুপদটো হ'ব এক্স স্কোয়ার মাইনাস আলফা প্লাস বিটা এক্স প্লাস আলফা ইন্টু বিটা। দেন এক্স স্কোয়ার টু এক্স স্কোয়ারে আলফা প্লাস বিটা আছিল -1/4 এক্স প্লাস 1/4। তেনেহ'লে এইটো কি হৈ যাব, এক্স স্কোয়ার প্লাস হৈ যাব, মাইনাস ইন্টু মাইনাস প্লাস হৈ যাব 1/4,
1/4 মানে তুমি x/4 বুলি লিখিব পাৰা, কাৰণ x টো 1 ৰ লগত পূৰণ হৈ যাব, এনেকৈ থাকিলে ওপৰটোৰ লগত পূৰণ হৈ থাকে প্লাছ 1/4। এইবিলাক এতিয়া যোগ বিয়োগ পূৰণ যে শিকাইছিলোঁ ভগ্নাংশৰ, তোমালোকে ভিডিঅ'টোত চাব পাৰা। এতিয়া আৰু মই এক্সপ্লেইন নকৰোঁ। ইয়াত মানে কি লসাও লোৱা হয়, লসাও তোমাৰ 4 বুলি লোৱা হয়। এইটো তুমি ডাইৰেক্ট নিলিখি কিনে তুমি ওপৰত ইনটু কৰি দিলেও হৈ যায়। তাতে মই লিখি দিছোঁ 4x² প্লাছ x প্লাছ 1। গতিকে এনেকৈ লিখিলে এইপিনে আমাৰ তোমাক কি কৰিব লাগিব, 0 এটা কনচিডাৰ কৰিব লাগিব, 0 এটা ধৰিব লাগিব, যিটো 4 0টোৰ লগত ইনটু হৈ কেনে মানে ক্ৰছ মাল্টিপ্লাই হৈ কেনে 0 হৈ যাব। গতিকে এনেকৈ নিলিখি কেনে তুমি ডাইৰেক্ট এনেকৈ লিখি দিব পাৰা, মানে ওপৰৰ গোটেইকেইটাৰ লগত তুমি 4 ইনটু কৰি দিলে 4x² প্লাছ x প্লাছ 1 এনেকৈ হৈ যাব। এনেকৈ কৰিলেও হ'ব, কিন্তু এইটো মানে বেলেগ এটা কিবা আনিব লাগে। ইমান কমপ্লেক্স কৰাতকৈ এনেকৈ কৰি দিবা চিম্পলকৈ। এইটো হ'ব বহুপদটো। আলফা বিটা মূল ভিতৰত দিঘাত বহুপদটো আমি ধৰি লৈছোঁ। আলফা প্লাছ বিটা তোমালোকে কোৱা 4, আলফা ইনটু বিটা হ'ব 1। তোমালোকে বুজি পাইছা কিয় 1 হ'ব, কিয় 4 হ'ব। দিঘাত বহুপদটো হ'ব x² মাইনাছ আলফা প্লাছ বিটা x ইনটু x প্লাছ আলফা ইনটু বিটা। এতিয়া বহাই দিয়া মানবিলাক, x² মাইনাছ আলফা প্লাছ বিটা মান আছিল 4x প্লাছ আলফা ইনটু বিটা মান আছিল 1। এইটো হৈ গ'ল বহুপদ, x² মাইনাছ 4x প্লাছ 1টো বহুপদ, যিটো 0টা সমষ্টি হ'ল আলফা প্লাছ বিটাৰ 0টা ঘনফল হ'ল 1। এতিয়া এইটো অনুশীলনী শেষ হ'ল। কিন্তু এইটো পুৰণা কিতাপ, নতুন কিতাপত তোমালোকৰ আৰু এটা বস্তু দিয়া আছে, য'ত দিয়া আছে 0 দুটা দিয়া থাকে, তাৰ পৰা আমাৰ বহুপদটো ওলাব লাগে। তেনেহ'লে 0 দুটা দিয়া থাকিলে তাৰ পৰা আমি বহুপদটো কেনেকৈ ওলাব পাৰিম, সেইটো মই দেখাই দি আছোঁ তোমালোকক, বস্তুটো বুজাই দি আছোঁ, তোমালোকে অকলে কৰিব পাৰিবা। যেনিবা এটা বহুপদৰ 0টা দিয়া আছে, ধৰা 1 আৰু 2 বুলি দিয়া আছে। আমিতো জানো এটা বহুপদৰ ফৰ্মেশ্যন বা গঠন কেনেকুৱা হয়, সূত্ৰটো x² মাইনাছ আলফা প্লাছ বিটা x প্লাছ আলফা ইনটু বিটা। তো এইটো ফৰ্মেশ্যনত বহাই দিয়া 0টা সমষ্টি আৰু ঘনফল আমি কৰি দিলে হৈ গ'ল। x² লিখিবা, 0 দুটা দিয়া আছে যিহেতু, তাৰ মানে কি আলফাৰ মান আৰু বিটাৰ মান দিয়া আছে। 0টা আগতে আছে 0টা সমষ্টি, মানে কি আলফা প্লাছ বিটাৰ মান দিয়া আছিল, আৰু 0টা ঘনফল আলফা ইনটু বিটা মান দিয়া আছিল। এটা আমাৰ যোগ কৰি দিয়া নাই, পূৰণ কৰি দিয়া নাই, এটা আমাৰ যোগ আৰু পূৰণ কৰি ল'ব লাগিব। আৰু আলফা আৰু বিটাৰ মান দিয়া আছে, তেনে আলফাৰ মান ধৰা 1 দিয়া আছে আৰু বিটাৰ মান 2 দিয়া আছে। এটা যোগ তুমি কৰি লৈ হৈ গ'ল, আগৰটো নিচিনাই 1 ইনটু 2। তো x² মাইনাছ 3x প্লাছ 2, এইটো হ'ব বহুপদটো, যাৰ 0টা হ'ব 1 আৰু 2। 1 আৰু 2 যদি 0টা দিয়া থাকে, তাৰ বহুপদটো কি হ'ব, যে x² মাইনাছ 3x প্লাছ 2 এনেকুৱা। চ' এনেকুৱাকৈ ওলাব পাৰা। এটা মই ভালদৰে মানে লিখি পেলাই তোমালোকক যেনেকৈ তোমালোকে এক্সামত লিখিব লাগে তেনেকুৱা এটা কৰি দেখাইছোঁ। এইটো জাষ্ট তোমালোকক বুজালোঁ যে কেনেকুৱা, মানে এইটো সহজ নহয়, এইটো মানে টান নহয়, সহজ আছে, তোমালোকে পাৰিবা। এতিয়া কুৱেশ্যনটো চোৱা, 1/4 আৰু কি দিয়া আছে, -3টো দিয়া আছে, ক্ৰমে এটা বহুপদৰ শূন্য, মানে এটা বহুপদৰ শূন্য বা মূল কি দিয়া আছে 1/4 আৰু -3 দিয়া আছে। তেনেহ'লে বহুপদটো আমাৰ নিৰ্ণয় কৰিব লাগে। আগতে 0টা সমষ্টিৰ গুণফল দিয়া আছিল, এতিয়া 0 দুটা দিয়া আছে। এতিয়া সমষ্টি আৰু গুণফল দিয়া নাই, মানে যোগ কৰি দিয়া নাই, পূৰণ কৰি দিয়া নাই। এতিয়া আমাৰ যোগ আৰু পূৰণ কৰি ল'ব লাগিব, এইটোৱে হ'ল মেটাৰ। আগতে যোগ আৰু পূৰণ কৰি দিয়া আছিল, এতিয়া যোগ আৰু পূৰণ কৰি ল'লেই হৈ গ'ল। আগৰ নিচিনাই লিখিছোঁ, দিয়া আছে 0 দুটা হ'ল, আগতে লিখি ল'ব পাৰিলে 0টা সমষ্টি আৰু গুণফল ক্ৰমে এইটো। এতিয়া আমি 0 দুটা আমি 1/4 আৰু -3 লিখি লৈছোঁ। যে আলফা বিটা মূল ভিতৰত দিঘাত বহুপদটো হ'ব ax² প্লাছ bx প্লাছ c, এনেকৈ লিখি দিছোঁ। এতেকে আলফা ইকুৱেল তুমি 1/4 বুলি ধৰা আৰু বিটা ইকুৱেল -3 বুলি ধৰা। আগতে লিখিছোঁ আলফা প্লাছ বিটা ইকুৱেল কিবা যিটো দিয়া আছিল সেইটো, আৰু আলফা ইনটু বিটা ইকুৱেল যিটো দিয়া আছিল সেইটো। কিন্তু এতিয়াতো সমষ্টি আৰু গুণফল দিয়া নাই, মানে 0 দুটাই দিয়া আছে, তেনেহ'লে আলফা ইকুৱেল 1/4 আৰু বিটা ইকুৱেল -3 লিখিছোঁ। এতিয়া দিঘাত বহুপদটো হ'ব, সেই সূত্ৰটো লিখি দিয়া, x² মাইনাছ আলফা প্লাছ বিটা x প্লাছ আলফা ইনটু বিটা। তেনেহ'লে এক্সৰ ঠাইত x² হ'ব, আলফাৰ ঠাইত আলফা বহাই দিয়া, 1/4 আছিল, মান বহাই দিয়া, বিটাৰ মান আছিল -3, এইটো ছেকেণ্ড ব্ৰেকেট দিয়া, প্লাছ আলফা ইনটু বিটা 1/4 ইনটু -3।
এইবিলাক প্লাছ মাইনাছ ইনটু ডিভাইড এইবিলাক কেনেকৈ কৰিব লাগে ভগ্নাংশবিলাক মই শিকাইছোঁ আগত ভিডিঅ' আছে তোমালোকে এইবিলাক চাব পাৰা ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তোমালোকে চাব পাৰা এক্স স্কোৱাৰ এইটো চিম্পল কেলকুলেশ্যন তোমালোকে কৰি দিয়া মাইনাছটো আগতে ৰাখা এইখিনি আগতে কৰি লোৱা এইটো হ'ব তোমাৰ 4 হ'ব 1 মাইনাছ এইটো তলে একো নাই মানে কি 4টো 3 লগত পূৰণ হ'ব 4 গুণ 12 প্লাছ এইটো 3টো কি ওপৰটোৰ লগত পূৰণ হ'ব মাইনাছ 3/4 এটা তুমি প্লাছ ইনটু মাইনাছ এইটো মাইনাছ হৈ যাব এটা তুমি ডাইৰেক্ট মাইনাছ দি দিলেও হল হয় এটা প্লাছটো এটা ডাইৰেক্ট মাইনাছ দি দিলেও হল হয় আচ্ছা নেক্সট এক্স স্কোৱাৰ এইটোৰ আনসাৰ এইটো কি হ'ব এইটো -11 আহি যাব মাইনাছ ইনটু মাইনাছ হৈ যাব -11/4 -3/4 মই অলপ কেলকুলেশ্যনটো ডাঙৰ কৰিছোঁ তোমালোকে বুজিবৰ কাৰণে এক্স স্কোৱাৰ এইটো মাইনাছ আৰু এইটো মাইনাছ প্লাছ হৈ যাব +11/4 -3/4 এটা আগৰ নিচিনা মানে ওপৰ গোটেইকেইটা 4 ইনটু কৰি দিয়া 4x স্কোৱাৰ +11 - 3 এইটো হ'ব তোমাৰ সৰি ইয়াতে এক্সটো লিখাই নাই ইয়াতে এক্স এটা আছিল এক্স 11x সৰি মোৰ মনতে নাছিল লিখি দিলোঁ 11x মইতো ভালকৈ লিখি দিছোঁ 4x স্কোৱাৰ +11x - 3 এইটো হ'ব তোমাৰ বহুপদ আজি ভিডিঅ'টোত ইমানখিনিয়ে তোমালোকৰ যদি কিবা ডাউট থাকে তোমালোকৰ কিবা যদি নুবুজা থাকে তোমালোকৰ কেলকুলেশ্যন কিবা যদি ডাউট থাকে মোক কমেণ্টত সুধিব পাৰা বা ফেচবুকত মোক সুধিব পাৰা তোমালোকৰ সব ডাউটবিলাক মই ক্লিয়াৰ কৰিবলৈ ট্ৰাই কৰিম থেংক ইউ